এই ভিডিঅ'টো আগতে চাই লাইছে এই ভিডিঅ' ক্লিপটো নিশ্চয় আপোনালোক সকলোৰে চকুত পৰিছে নাচাবা কাষ লৈ থকা সকলো বস্তু অতিমাত্ৰা বেয়া এই ভিডিঅ'টোত কথা পাতিম এটা ভিডিঅ' ক্লিপ সম্বন্ধে এই ভিডিঅ'টোত আপোনালোকে কি চাইছে এই ভিডিঅ'টোত এজন মুছলিম ল'ৰাই যোন হিন্দু ছোৱালীৰ লগত প্ৰেম কৰি আছে আৰু তাৰপিছত তেওঁলোকৰ এই প্ৰেম কাহিনীটো যেতিয়া ৰাইজেও গম পাইছে তাৰপিছতে মানে সেই ভিডিঅ' ক্লিপটোক লৈ বিভিন্ন ধৰণৰ চৰ্চা আৰম্ভ হৈছে আজিৰ এই ভিডিঅ'টোত এই ভিডিঅ' ক্লিপটো সম্বন্ধে ভালেখিনি আলোচনা কৰিম তাৰে আগতে এই ভিডিঅ'টোত অহা কিছুমান কমেণ্ট আপোনালোকক পঢ়ি শুনাবলৈ লৈছোঁ মনোজ ৰাৱাই লিখিছে মুছলিম ল'ৰা হিন্দু ছোৱালীৰ অপকৰ্মত অকৰ্মত লিপ্ত হোৱা সময়বোৰক কিয় জাতি ভেদ ধৰা হয় এয়া প্ৰেম সিহঁতৰ যৌনতাৰ সময়ত কোনো জাতি নাছিল মাথো প্ৰেম আছিল হিন্দু বুলি ক'ব নালাগে বামুণ ৰা বা বৰ কাৰ কাৰ্বি গাৰ আদি ক'ব লাগে তেতিয়াহে নিজৰ জাতি চেতনা হ'ব আৰু এটা কথা ল'ৰাৰ সন্মান নাই নেকি এই সমাজত ছোৱালী এজনীক কিয় ব্লাৰ কৰি দিয়া দিয়া বান্দৰ বান্দৰ ক'ব বিচাৰিছিল গালি দিবলৈ বহুত মন গৈছে সেইটো এটা কমেণ্ট আৰু আৰু কমেণ্ট আছে দেৱৰাজ পলে দিছে ছোৱালীজনীৰ ছোৱালীজনীৰো চুলি কাটি দিব লাগিছিল যাতে বেলেগে ইয়াৰ পৰা শিক্ষা ল'ব পাৰে ৰুমি কলিতাই লিখিছে ছোৱালীজনীকো ভালকৈ শিক্ষা দিব লাগিছিল অসভ্য ছোৱালী তাই ভাল হ'ব পাৰে নেকি এনেকুৱা কৰিব কিশোৰ কুমাৰ নাথে লিখিছে ছোৱালীজনীক সন্মতিৰ অবিহনে এনেকুৱা হ'ব নোৱাৰে ছোৱালীজনীৰ সন্মতি আছে বাবে এনেকুৱা কামত লিপ্ত হৈছে গতিকে ল'ৰাজনৰ ল'ৰাজনকে নহয় ছোৱালীজনীকে শাস্তি দিয়ক ৰেখা বৰাই কৈছে ছোৱালীজনীকো ভালকৈ শাস্তি দিব লাগে তাই ভাল হ'লে এনেকুৱা কাম নকৰে ল'ৰাটোতকৈ ছোৱালীজনী বেছি বদমাছ এই কমেণ্টবিলাক চাই নিশ্চয় আপোনালোকে ভাবিছে মই কিছুমান নিৰ্দিষ্ট এটা ধৰ্মত নিৰ্দিষ্ট কিছুমান কথা আপোনালোকক পঢ়ালোঁ আপোনালোকক শুনালোঁ তাৰ কাৰণটো হৈছে যে এই ভিডিঅ'টোত মুছলিম ল'ৰা এজন বা এজনী হিন্দু ছোৱালী আছে ইয়াতে মুছলিম মানুহবিলাকে মানে ভাল কমেণ্ট কৰিব বুলি সাধাৰণ মানুহে ভাবে আৰু হিন্দু মানুহে মানে বেয়া কমেণ্ট কৰিব বা মুছলিমবিলাকক গালি দিব বুলি বহুতৰে মনত এনেকুৱা ধাৰণা আৰু এই কথাটো নিশ্চয় বহুতে ভাবিছিল সেইকাৰণে মই এই কমেণ্টকেইটা আপোনালোকক পঢ়ি শুনালোঁ এই ভিডিঅ'টোৰ কমেণ্টকেইটাত সকলোৱে ভালকৈ এনেকৈ কৈছে ইয়াতে জাতি ধৰ্ম বা মুছলমান হিন্দু এনেকুৱা কথাবিলাক কোনেও আনিব বিচৰা নাই ইয়াতে দুয়োজনকে সমান দোষী বুলি ক'ব বিচাৰিছে কাৰণ ভুলটো এজনৰ ইচ্ছাত নহয় ভুলটো দুয়োজনৰ ইচ্ছাত হৈছে গতিকে দুয়োজনকে দোষী ক'ব বিচাৰিছে যেনেকৈ ল'ৰাজনক শাস্তি দিয়া হৈছে ঠিক তেনেকুৱা ধৰণে ছোৱালীজনীকে শাস্তি দিব লাগে বুলি সকলোৱে বিচাৰিছে কাৰণ সকলো মানুহে জানে যে এনেকুৱা ভুলবিলাক এনেকুৱা কাৰুকাৰ্যবিলাক দুয়োজনৰ ফালৰ পৰা সমানে হয় দুয়োজনে সমানে ভুল কৰিছে গতিকে শাস্তিটো দুয়োজনকে দিব লাগে সকলো বস্তু অতিমাত্ৰা বেয়া ল'ৰা ছোৱালীজনীৰ লগত প্ৰেম থাকিব পাৰে ইয়াতে হিন্দু মুছলমান কোনো জাতি ধৰ্মৰ কথা অহা নাই হিন্দু মুছলমান ল'ৰা ছোৱালীৰ মাজত প্ৰেম থাকিব পাৰে দুয়োজনে দুয়োজনকে ভাল লাগিব পাৰে দুয়োজনৰ লগত সম্পৰ্ক থাকিব পাৰে ইয়াত ক'বলৈ মোৰ কোনো কথা নাই বা কোনো ধৰণৰ বাধা বা আপত্তি নাই কিন্তু কথাটো হ'ল যে সকলো বস্তু অতিমাত্ৰা বেয়া তেওঁলোকৰ মাজত প্ৰেম হৈছে আৰু সেইবিলাক ভিডিঅ' বনাই ছচিয়েল মিডিয়াত হয়তো আপলোড কৰিছে বা সেই ভিডিঅ' ক্লিপটো ভাইৰেল হৈছে আৰু তাৰপিছতে এনেকুৱা ধৰণৰ কাহিনী হৈছে আপোনাৰ লগত কাৰোবাৰ লগত ভাল পোৱা আছে বা কিবা আছে কিবা সম্পৰ্ক আছে যদি সেই কামটো বেছি কৰিব বিচাৰিছে বেছি কৰিছে সমাজ ৰীতি নীতি সকলোবোৰ নীতি নিয়ম বাদ দি সমাজক বাদ দি কেৱল নিজৰ ইচ্ছা মতে কাৰুক কৰিব বিচাৰিছে তেতিয়া হলে তেওঁলোকৰ লগত এনেকুৱাই হব বিভিন্ন সময়ত তিনি দুবছৰ মানৰ মাজত কাজিয়া দেখা যায় কাজিয়া বা ধৰ্মক লৈ এনেকুৱা কথাবিলাক দেখা যায় যেতিয়া প্ৰেম হয় লাভ ষ্টৰী হয় লাভ যে আমুক তামুক কিছুমান কথা দেখা অহা যায় কিন্তু এই ভিডিঅ'টোত তেনেকুৱা ধৰণৰ কোনো কমেণ্ট দেখা নাই সকলোবোৰ মানুহে ছোৱালী আৰু ল'ৰাক সমান দোষী বুলি কৈছে আৰু দুয়োজনকে হিন্দু মুছলমান হিচাপে ভাগ নকৰি দুয়োজনকে মানুহ বা দুয়োজনে যি ভুল কৰিছে সেই ভুলৰ কথা কৈছে হিন্দু মুছলমানৰ মাজত প্ৰেম হোৱাটো একদম সাধাৰণ কথা হিন্দু মুছলমানক লৈ কেৱল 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 মাত্ৰ ৰাজনৈতিক নেতাবিলাকে ৰাজনীতি কৰিব বিচাৰিছে আৰু এই ভিডিঅ'টোৰ কমেণ্টবিলাক চাই মোৰ সঁচাকৈ বহুত বেছি ভাল লাগিছে সাধাৰণ মানুহৰ মাজত যে হিন্দু মুছলমান কোনোলৈ পাৰ্থক্য নাই কোনো এনেকুৱা ধৰণে নাভাবে তেওঁ হিন্দু তেওঁ মুছলমান এনেকুৱা ধৰণে নাভাবি সকলোবোৰ মানুহকে সমানভাৱে ভাবিবলৈ লৈছে আৰু সকলোবোৰ মানুহকে মানে যিবিলাক দোষী হিন্দু হওক বা মুছলমান হওক দুয়োজনকে সমান ধৰণে শাস্তি দিব লাগে সঁচাকৈ বহুত বেছি ভাল লাগিছে গতিকে এই ভিডিঅ'টোৰ জৰিয়তে এটা কথাই ক'ব বিচাৰিম যে ৰাজনৈতিক নেতাবিলাকে যিকোনো এটাই ধৰ্মক টাৰ্গেট লৈ কথা ক'লে আমি সকলোবোৰ মানুহে এনেকুৱা ধৰণে প্ৰতিবাদ কৰিব লাগে সকলো বস্তুৱে অতিমাত্ৰা বেয়া তেওঁলোকৰ মাজত প্ৰেম হৈছিল আৰু তাৰপিছত ছ'চিয়েল মিডিয়াত ভাইৰেল কৰাৰ পিছত এনেকুৱা ধৰণৰ ফটো আমি কৰাবিলাকক ভয়ংকৰ শাস্তি দিব লাগে যাতে কোনোবাই ক'ৰবাত থাকিলে নিজৰ গাৰ্লফ্ৰেণ্ড বা নিজৰ বয় ফ্ৰেণ্ডৰ ইজ্জতৰ কথা সকলোবোৰ ভাবি মান সন্মানৰ ক্ষেত্ৰত এনেকুৱা ধৰণে ছ'চিয়েল মিডিয়া পাইছে বুলিয়ে মানে ডিঙিৰ ওপৰত মূৰটো ওলমাই ৰাখি কিবা এটা বস্তু ছ'চিয়েল মিডিয়াত বা মানে ৰাইজৰ আগত ভাইৰেল কৰিবলৈ যাতে এশবাৰ ভাবে এইবিলাক ঘটনাৰ সকলোৱে তীব্ৰ বিৰোধিতা কৰিব লাগে যাতে কোনেও ভৱিষ্যতে এনেকুৱা ধৰণৰ কাৰুকাৰ্য নকৰে আৰু এইবিলাক ক্ষেত্ৰত প্ৰশাসনক গুৰুত্ব দিব লাগে আৰু আমি ৰাইজে প্ৰশাসনক মানে দাবী উখাপন কৰিব লাগে যাতে এইবিলাক লোকক ভয়ংকৰ ৰূপে শাস্তি দিয়ে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে কি ক'ব বিচাৰিছোঁ নিশ্চয় আপোনালোকে বুজিব পাৰিছে যদি আপুনি মোৰ কথা একমা হয় তেতিয়াহ'লে লাইক কৰক আৰু বেয়া পালে কমেণ্ট কৰিব পাৰে কমেণ্টত লিখিব পাৰে ভিডিঅ'টো ডিছলাইক কৰিব পাৰে ন' প্ৰব্লেম কিন্তু ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিয়ক যাতে সকলোবোৰ মানুহৰ চকুত পৰে আৰু অলপমান হ'লেও কথাটো ভাবে আৰু যদি আপুনি আমাৰ এই চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব নাপাৰিব টিল দেন টা ভাই দে